কংগ্রেসক ক্ষতি করা, কংগ্রেসের লগত গাদ্দারি করা মানুষখিনি এনেকুৱা কথা নহয় যে কংগ্রেসে মাত্র দুই দিন বা তিন দিনের কারণে কংগ্রেস পার্টি, কংগ্রেস পার্টি তো এটা আবহমান কাললে চলি থাকিব, আবহমান কাললে চলি থাকিব। গতি সেই মানুষখিনি আজি দলটোত কেনেকুৱা গুরুত্বপূর্ণ স্থানত আছে না সেটা আমি জানো, গোটেই কথা কিন্তু মিডিয়ার লগত শেয়ার করা সম্ভব ঠিক নহয়। যিখিনি মানুষ কংগ্রেসের লগত গাদ্দারি করে, কংগ্রেসের অন্যায় করে, নো ডাউট আজি তেওঁলোকৰ লগত কংগ্রেসের লগত আছে, কিন্তু তেওঁলোকৰ ভূমিকা, তেওঁলোকৰ কিমানখিনি দলে দায়িত্ব দিছে নিদিছে আমি গম পাওঁ। গতিকে মানুহে কিন্তু সবকে যেনেকৈ খেদি দিম তেনেকুৱা কথা নহয়। অঁ এক্সট্ৰিম পৰ্যায় ফলে শ্বেৰমানৰ নিচিনা, সিদ্দিকৰ নিচিনা এক্সট্ৰিম পৰ্যায় যিবিলাক হয় তেওঁলোকে চৌকচ খাইছে, সাসপেণ্ড কৰা হৈছে, এক্সট্ৰিম পৰ্যায় কোনোবাই কৈছে। কিন্তু এক্সট্ৰিম পৰ্যায় নগ'লে তেওঁলোকে দলৰ লগত আছে, কিন্তু তেওঁলোকৰ ওপৰত কোনো তেওঁলোকৰ দায়িত্ব বা পলিচি মেকিং তেওঁলোকক কোনো দায়িত্ব দিয়া হোৱা নাই, সেইটোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰোঁ। কংগ্ৰেছক ক্ষতি কৰা, কংগ্ৰেছৰ লগত গাদ্দাৰি কৰা মানুহখিনি এনেকুৱা কথা নহয় যে কংগ্ৰেছে মাত্ৰ দুই দিন বা তিনি দিনৰ কাৰণে কংগ্ৰেছ পাৰ্টি, কংগ্ৰেছ পাৰ্টিটো এটা আবহমান কাললৈ চলি থাকিব, আবহমান কাললৈ চলি থাকিব। গতি সেই মানুহখিনি আজি দলটোত কেনেকুৱা গুৰুত্বপূৰ্ণ স্থানত আছে না সেইটো আমি জানো, গোটেই কথা কিন্তু মিডিয়াৰ লগত শ্বেয়াৰ কৰাটো সম্ভৱ ঠিক নহয়। যিখিনি মানুহ কংগ্ৰেছৰ লগত গাদ্দাৰি কৰে, কংগ্ৰেছৰ অন্যায় কৰে, নো ডাউট আজি তেওঁলোকৰ লগত কংগ্ৰেছৰ লগত আছে, কিন্তু তেওঁলোকৰ ভূমিকা, তেওঁলোকৰ কিমানখিনি দলে দায়িত্ব দিছে নিদিছে আমি গম পাওঁ। গতিকে মানুহে কিন্তু সবকে যেনেকৈ খেদি দিম তেনেকুৱা কথা নহয়। অঁ এক্সট্ৰিম পৰ্যায় ফলে শ্বেৰমানৰ নিচিনা, সিদ্দিকৰ নিচিনা এক্সট্ৰিম পৰ্যায় যিবিলাক হয় তেওঁলোকে চৌকচ খাইছে, সাসপেণ্ড কৰা হৈছে, এক্সট্ৰিম পৰ্যায় কোনোবাই কৈছে। কিন্তু এক্সট্ৰিম পৰ্যায় নগ'লে তেওঁলোকে দলৰ লগত আছে, কিন্তু তেওঁলোকৰ ওপৰত কোনো তেওঁলোকৰ দায়িত্ব বা পলিচি মেকিং তেওঁলোকক কোনো দায়িত্ব দিয়া হোৱা নাই, সেইটোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰোঁ। কংগ্ৰেছক ক্ষতি কৰা, কংগ্ৰেছৰ লগত গাদ্দাৰি কৰা মানুহখিনি এনেকুৱা কথা নহয় যে কংগ্ৰেছে মাত্ৰ দুই দিন বা তিনি দিনৰ কাৰণে কংগ্ৰেছ পাৰ্টি, কংগ্ৰেছ পাৰ্টিটো এটা আবহমান কাললৈ চলি থাকিব, আবহমান কাললৈ চলি থাকিব। গতি সেই মানুহখিনি আজি দলটোত কেনেকুৱা গুৰুত্বপূৰ্ণ স্থানত আছে না সেইটো আমি জানো, গোটেই কথা কিন্তু মিডিয়াৰ লগত শ্বেয়াৰ কৰাটো সম্ভৱ ঠিক নহয়। যিখিনি মানুহ কংগ্ৰেছৰ লগত গাদ্দাৰি কৰে, কংগ্ৰেছৰ অন্যায় কৰে, নো ডাউট আজি তেওঁলোকৰ লগত কংগ্ৰেছৰ লগত আছে, কিন্তু তেওঁলোকৰ ভূমিকা, তেওঁলোকৰ কিমানখিনি দলে দায়িত্ব দিছে নিদিছে আমি গম পাওঁ। গতিকে মানুহে কিন্তু সবকে যেনেকৈ খেদি দিম তেনেকুৱা কথা নহয়। অঁ এক্সট্ৰিম পৰ্যায় ফলে শ্বেৰমানৰ নিচিনা, সিদ্দিকৰ নিচিনা এক্সট্ৰিম পৰ্যায় যিবিলাক হয় তেওঁলোকে চৌকচ খাইছে, সাসপেণ্ড কৰা হৈছে, এক্সট্ৰিম পৰ্যায় কোনোবাই কৈছে। কিন্তু এক্সট্ৰিম পৰ্যায় নগ'লে তেওঁলোকে দলৰ লগত আছে, কিন্তু তেওঁলোকৰ ওপৰত কোনো তেওঁলোকৰ দায়িত্ব বা পলিচি মেকিং তেওঁলোকক কোনো দায়িত্ব দিয়া হোৱা নাই, সেইটোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰোঁ।